খুৰীৰ জুহাললৈ আপোনালোকক স্বাগতম জনালোঁ। আজি আপোনালোকৰ ওচৰলৈ এবিধ পিঠাৰ ৰেচিপি লৈ আহিছোঁ। সেই পিঠাবিধ হৈছে গাখীৰৰ পুলি পিঠা। তাৰ কাৰণে অলপমান চুজি ল'লোঁ, অলপমান চেনি ল'লোঁ, ঘিউ, ৰিফাইন, অলপ সোৱাদ অনুযায়ী গুড় ল'লোঁ, নাৰিকল এফাল ৰুকি ল'লোঁ আৰু লগতে এগিলাচ গাখীৰ ল'লোঁ। আপোনালোকে চাওক কেনেকৈ পিঠাবিধ বনাওঁ। এয়া কেৰাহী গৰম হ'ল, নাৰিকলখিনি কেৰাহীত বাকি দিছোঁ। নাৰিকলখিনিৰ লগত এই গুড়খিনিও মিহিকৈ কুটি থোৱা আছে, গুড়খিনিও একেলগে ভাজিব লাগিব। এয়া ভাজি হৈছেহি আৰু ৰিফাইন দি ল'লোঁ, অকণমান গৰু ঘিউ দি লৈছোঁ। এয়া চুজিখিনি এতিয়া ঢালি দিছোঁ লাহে লাহে। চুজিখিনি অলপ ভাজি লোৱাৰ পিছত এতিয়া এই চেনিখিনি ঢালি দিব লাগিব। এয়া পানী ঢালি দিছোঁ। অলপ আঠা আঠা হোৱালৈকে লৰাই থাকিব লাগিব। আঠা হৈছেহি। এতিয়া কাঢ়িবৰ হ'ল। এইখিনি অলপমান ঠাণ্ডা হ'ব লাগিব। এয়া লাড়ুখিনি গোটেইখিনি বনাই হৈ গ'ল। এতিয়া বনাম আৰু এই গাখীৰ গিলাচ গৰম কৰিব লাগিব। এই গাখীৰখিনি গৰম হৈ গ'ল। ফেন উঠাৰ আগতেই এই লাড়ুবিলাক এটা এটাকে দি দিব লাগিব। এনেকে ইলুটি খিলুটিকে দি দিব লাগে। গাখীৰতে সিজিব। এতিয়া গৰম গাখীৰত দি দিলে ভাঙি নাযায়। এয়া গাখীৰ উতলি আহিলে আৰু লাড়ুখিনিও গাখীৰত ভাল ধৰণে সিজি গ'ল। এয়া নমাই থওঁ আৰু
দেখিছেনে কিমান দেখিবলৈও লোভ লগা হৈছে আৰু খাবলৈ বহুত সুন্দৰ আপোনালোকে কেতিয়াবা এনেকৈ বনাই কৰি খাবচোন বৰ ভাল লাগে খাই আপোনালোকে আজি মোৰ ভিডিঅ'টো চাই যদি ভাল পালে তেনেহলে লাইক কমেন্ট শেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব ধন্যবাদ